ছাত্ৰ ছাত্ৰীসকল আজি দুহেজাৰ ষোল্ল ষোল্ল চনৰ প্ৰশ্নকাকতৰ প্ৰথম অংশটো অৰ্থাৎ ব্যস্তিবাদী অৰ্থ অৰ্থনীতিৰ অংশটো আমি প্ৰশ্নবোৰ আলোচনা কৰিব লৈছোঁ প্ৰথম প্ৰশ্নটো হ'ল মিশ্ৰ অৰ্থনীতি কি মিশ্ৰ অৰ্থনীতি কি তাৰ উত্তৰত লিখিব লাগিব ব্যক্তিগত খণ্ড আৰু ৰাজহুৱা খণ্ডৰ সমাহাৰগত অৰ্থনীতি হ'ল মিশ্ৰ অৰ্থনীতি দ্বিতীয় প্ৰশ্নটো হ'ল সুযোগ ব্যয় কি তাৰ উত্তৰত লিখিব লাগিব কোনো এবিধ দ্ৰব্য উৎপাদন কৰিবলৈ যাওঁতে নিকট উত্তম বিকল্পৰ পৰা যি পৰিমাণে উৎপন্ন ত্যাগ কৰা হয় সেয়াই হ'ল উৎপাদন কৰা দ্ৰব্যবিধৰ সুযোগ ব্যয় তৃতীয় প্ৰশ্নটো হ'ল পৰিপূৰক দ্ৰব্যৰ এটা উদাহৰণ দিয়া পৰিপূৰক দ্ৰব্যৰ এটা উদাহৰণ দিয়া এইটো হ'ল তৃতীয় প্ৰশ্ন তাৰ উত্তৰত লিখিব লাগিব যে চা কাগজ আৰু কলম একেলগে যি দ্ৰব্য চাহিদা পূৰণ কৰিবলৈ যাওঁতে দুয়োবাত অত্যাধিক দ্ৰব্য একেলগে লাগিলে তেনে দ্ৰব্যক পৰিপূৰক দ্ৰব্য বুলি কোৱা হয় কাগজ আৰু কলম চাহপাত আৰু চেনি এয়া হ'ল পৰিপূৰক দ্ৰব্য নেক্সট হ'ল এ চি ইকুৱেল টু এ ভি চি প্লাছ ডট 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 এই শালী ঠাইটো পূৰণ কৰিব লাগে এই খালী ঠাইটো এ চি এ ভি চি প্লাছ ডট ডত এই শালি ঠাই পূৰণ কৰিব লাগে আমি জানো এ চি হ'ল গড় উৎপাদন ব্যয় আৰু গড় উৎপাদন ব্যয় হ'ল গড় পৰিৱৰ্তনশীল ব্যয় আৰু গড় স্থিৰ ব্যয়ৰ সমষ্টি গতিকে এ ভি চি প্লাছ এ এফ চি লিখিব লাগিব ইয়াত এ এফ চি এ খালী ঠাইত এ এফ চি বহিব তাৰ পাছৰ প্ৰশ্নটো হ'ল গড় স্থিৰ ব্যয় ৰেখাৰ আকৃতি কেনেকুৱা গড় স্থিৰ ব্যয় ৰেখাৰ আকৃতি হ'ল তললৈ সোঁফালে নিম্নমুখী আৰু এই ৰেখাডাল ইয়াৰ আকৃতি হ'ল অধিবৃত্তৰ দৰে অধিবৃত্তটো হ'ল মূলবিন্দুৰ প্ৰতি ভাজ লোৱা এই ধৰণৰ গতিকে লাগিলে তোমালোকে চিত্ৰটো আঁকি দিবা এইফালে থাকিব কিউ অৰ্থাৎ মোৰ উৎপন্ন আৰু এইফালে থাকিব চি অৰ্থাৎ ব্যয় মুঠ ব্যয় ব্যয় বুলি লিখিলেই হ'ব আৰু এফ নেক্সট প্ৰশ্নটো হ'ল পৰিৱৰ্তনশীল ব্যয়ৰ এটা উদাহৰণ দিয়া পৰিৱৰ্তনশীল ব্যয় উৎপাদন কাৰ্য উৎপাদন সম্প্ৰসাৰণ বা সংকোচন কৰোঁতে বা উৎপাদন হ্ৰাস বৃদ্ধি কৰোঁতে যি ব্যয় হ্ৰাস বৃদ্ধি হয় তেনে ব্যয় পৰিৱৰ্তনশীল ব্যয় হয় উদাহৰণস্বৰূপে হ'ল কেঁচা মালৰ ওপৰত হোৱা ব্যয় দৈনন্দিন শ্ৰমিকৰ ওপৰত হোৱা হোৱা ব্যয় পৰি ইন্ধন আৰু পোহৰৰ ওপৰত হোৱা ব্যয় ইত্যাদি নেক্সট অৰ্থ ব্যৱস্থাৰ দুটা কেন্দ্ৰীয় সমস্যা উল্লেখ কৰা অৰ্থব্যৱস্থাৰ দুটা কেন্দ্ৰীয় সমস্যা হ'ল আমি এনেকৈ লিখিব পাৰোঁ যে কি উৎপাদন কৰা হ'ব কি উৎপাদন কৰা হ'ব ই এটা কেন্দ্ৰীয় সমস্যা কেনেকৈ উৎপাদন কৰা হ'ব সিও এটা কেন্দ্ৰীয় সমস্যা কাৰ বাবে উৎপাদন কৰা হ'ব সিও এটা কেন্দ্ৰীয় সমস্যা মুঠ কেন্দ্ৰীয় সমস্যা তিনিটা এখন অৰ্থনীতিৰ তাৰে তোমালোকক দুটা লিখিবলৈ কোৱা হৈছে গতিকে কি উৎপাদন কৰা হ'ব কাৰণ এখন অৰ্থনীতিত বিভিন্ন দ্ৰব্য সামগ্ৰী উৎপাদন কৰা হয় গতিকে দ্ৰব্য সামগ্ৰী উৎপাদনৰ প্ৰয়োজন বহুত থাকে আমি সকলোবোৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰিব নোৱাৰোঁ যিহেতু আমাৰ হাতত থকা সম্পদ সীমিত হয় গতিকে প্ৰথমে আমি নিৰ্বাচন কৰি ল'ব লাগিব কি দ্ৰব্য উৎপাদন কৰা হ'ব সেইটো এটা প্ৰধান সমস্যা সেই নিৰ্বাচনটোৱে দ্বিতীয়তে হ'ল কেনেকৈ উৎপাদন কৰা হ'ব কাৰণ উৎপাদন কৰিবলৈ যাওঁতে কৌশলবিলাক বেলেগ বেলেগ কিছুমান কৌশল আছে য'ত অধিক যন্ত্ৰ পাতিৰ প্ৰয়োজন হয় আৰু কিছুমান কৌশল আছে য'ত অধিক যন্ত্ৰ পাতিৰ প্ৰয়োজন নহয় অধিক শ্ৰমিকৰ প্ৰয়োজন হয় গতিকে শ্ৰমিক বেছি লগা কৌশল প্ৰয়োগ কৰিম নে যন্ত্ৰ পাতি বেছি লগা কৌশল প্ৰয়োগ কৰিম সেইটোও নিৰ্বাচন কৰাৰ প্ৰশ্ন আহি পৰে গতিকে সিও এটা সমস্যা কেনেকৈ উৎপাদন কৰা হ'ব সিও এটা প্ৰধান সমস্যা এই দুটা সমস্যা তোমালোকে দুটামান দুটামান চেণ্টেঞ্চ আলোচনা কৰিলে হ'ব নেক্সট প্ৰশ্নটো হ'ল বজাৰ চাহিদা নিৰ্ধাৰণকাৰী দুটা উপাদান উল্লেখ কৰা বজাৰ চাহিদা নিৰ্ধাৰণ কৰা উপাদান যেনে ক্ৰেতাৰ আয় ক্ৰেতাৰ আয় বাঢ়িলে যিসকল ক্ৰেতাই বস্তু এটা ক্ৰয় কৰে তেওঁলোকৰ আয় বাঢ়িলে চাহিদা বাঢ়ে আৰু আয় কমিলে চাহিদা কমে ঠিক তেনেকৈ ৰুচি অভিৰুচি যদি গ্ৰাহকৰ ৰুচি কোনোৱে বিধ দ্ৰব্যৰ প্ৰতি ৰুচি অভিৰুচি অভ্যাস ইত্যাদি বৃদ্ধি পায় তেতিয়া দ্ৰব্যবিধৰ চাহিদা বাঢ়ে আৰু যদি সেই দ্ৰব্যবিধৰ প্ৰতি ৰুচি অভিৰুচি অভ্যাস কমি যায় তেতিয়াহ'লে সেই দ্ৰব্যবিধৰ চাহিদা কমে ঠিক তেনেকৈ তিনি নম্বৰটো হ'ল বতৰ আৰু জলবায়ু বতৰ আৰু জলবায়ু বতৰ আৰু জলবায়ু বিশেষে চাহিদাৰ আকাৰ বেলেগ বেলেগ হয় উদাহৰণস্বৰূপে বাৰিষা বতৰত ছাতিৰ চাহিদা যিমান খৰালি বতৰত জহকালি ছাতিৰ চাহিদা সিমান বেছি নহয় ঠিক তেনেকৈ উণি পুনৰ কাপোৰৰ গৰম কালিৰ চাহিদাতকৈ শীতকালীৰ চাহিদা বেছি হয় গতিকে বতৰ আৰু জলবায়ু চাহিদাৰ ওপৰত প্ৰভাৱ পেলায় এতিয়া আমাক কৈছে দুটা উপাদান লিখিবলৈ মই তিনিটা উপাদানৰ বিষয়ে আলোচনা কৰিলোঁ চাৰি চাৰি নম্বৰ প্ৰশ্নটো হ'ল এজন উপভোক্তাৰ মুঠ আই এম আৰু তেওঁ তেওঁৰ সম্পূৰ্ণ আয় দুটা সামগ্ৰী এক্স আৰু ৱাই দ্ৰব্যৰ উপভোগত খৰচ কৰে এক্স আৰু ৱাই দৰ ক্ৰমে পি এক্স আৰু পি ৱাই হ'লে ভোক্তাজনৰ বাজেট ৰেখাৰ সমীকৰণটো লিখিবলৈ কৈছে এইটো একেবাৰে ইজি প্ৰশ্ন এই সমীকৰণটো হ'ব এম ইকুৱেল টু পি এক্স ইন টু এক্স প্লাছ পি ৱাই ইন্নটু ৱাই তাৰমানে এক্স আৰু ৱাই দুই এইখিনি হ'ল এক্স দ্ৰব্যৰ ওপৰত হোৱা খৰচ আৰু এইখিনি হ'ল ৱাই দ্ৰব্যৰ ওপৰত হোৱা খৰচ গতিকে এক্স দ্ৰব্যৰ ওপৰত হোৱা খৰচ পাবলৈ আমি এক্সৰ পৰিমাণৰ লগত এক্সৰ দৰটো পূৰণ কৰি দিছোঁ টু পি এক্স ঠিক তেনেকৈ ৱাই দ্ৰব্যৰ হোৱা ওপৰত হোৱা খৰচ পাবলৈ আমি ৱাই দ্ৰব্যৰ পৰিমাণৰ লগত ৱাইৰ দৰটো পূৰণ কৰি দিছোঁ এই দুয়োটা খৰচ যোগ কৰিলে আমাৰ এমৰ সমান হ'ব অৰ্থাৎ আয়ৰ সমান হ'ব এই সমীকৰণটোৱেই বুজাই যে আই সম্পূৰ্ণৰূপে এক্স আৰু ৱাই দুবিধ দুবিধ এক্স আৰু ৱাই দ্ৰব্য দুবিধ ক্ৰয় কৰোঁতে শেষ হয় তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটো হ'ল পাঁচ নম্বৰ প্ৰশ্নটো হ'ল প্ৰান্তিক বিকল্প হাৰ কি প্ৰান্তিক বিকল্প হাৰ আমি এইধৰণে লিখিব পাৰোঁ যে দুবিধ দ্ৰব্যৰ এবিধ অতিৰিক্ত সংগ্ৰহ কৰিবলৈ যাওঁতে দুবিধ দ্ৰব্যৰ এবিধ অতিৰিক্ত অধিক সংগ্ৰহ কৰিবলৈ যাওঁতে মুঠ উপযোগিতা একে থকা অৱস্থাত আনবিধ দ্ৰব্য যি হাৰত হ্ৰাস কৰা হয় তাকে প্ৰান্তিক প্ৰতিকল্পন হাৰ বোলা হয় এতিয়া এই প্ৰান্তিক পৰিকল্পন হাৰটো আমি এটা অনুপাতত দেখুৱাব পাৰোঁ যদি দ্ৰব্যদ্ৰভিত এক্স আৰু ৱাই হয় তেতিয়া প্ৰান্তিক প্ৰতিকল্পন হাৰ অৰ্থাৎ এক্স আৰু ৱাইৰ মাজৰ প্ৰান্ত্ৰিক পৰিকল্পনাৰ হাৰ হ'ব চেঞ্জ ইন ৱাই ডিভাইডেড বাই চেঞ্জ ইন এক্স এই অনুপাতটোৱেই প্ৰান্তিৰ প্ৰতি প্ৰান্ত্ৰিক পৰিকল্পনা হাৰ বুজায় তাৰপিছত আহিলে সাত নম্বৰ প্ৰশ্ন সাত নম্বৰ প্ৰশ্নটো হ'ল হয় ন ছয় নম্বৰ প্ৰশ্ন ব্যৱসায় প্ৰতিষ্ঠান এখনৰ যোগান ৰেখা নিৰ্ধাৰণকাৰী দুটা উপাদানৰ উল্লেখ কৰা যোগানৰেখা নিৰ্ধাৰণ কৰা দুটা উপাদান মই ইয়াত উল্লেখ কৰিছোঁ কাৰিকৰী কৌশল কাৰিকৰী কৌশল যিমানে কাৰিকৰী কৌশলত যিমানে প্ৰগতি হয় যিমানে অধিক উন্নত কাৰিকৰী কৌশল ব্যৱহাৰ কৰা হয় সিমানে যোগান অধিক বৃদ্ধি পায় আৰু তাৰ পৰিণামস্বৰূপে যোগানৰেখাডাল অধিক সুফালে স্থান যোগান ৰেখাডালেও অধিক সুফালে স্থান লাভ কৰে যিমানে উন্নত কাৰিকৰী কৌশল প্ৰয়োগ কৰা হয় সিমানে যোগান বাঢ়ে আৰু সিমানে যোগান দেখাডালে অধিক সুফালে স্থান লাভ কৰে সেইটো হ'ল কাৰিকৰী কৌশলৰ নিৰ্ধাৰণকাৰী উপাদান এটা এটা উপাদান আৰু যোগান নিৰ্ধাৰণৰ আন এটা উপাদান হ'ল উপাদানৰ পৰ্যাপ্ততা যিবোৰ উপাদান প্ৰয়োগ কৰি উৎপাদন কৰা হয় সেই উপাদানবিলাক যদি বেছি হয় তেতিয়াহ'লে তাৰ দৰ কমে আৰু দৰ কমিলে উৎপাদন ব্যয় কমে আৰু সেইকাৰণে সেই দ্ৰব্যবিধৰ যোগান অধিক হয় উপাদানৰ আমি চমুকৈ লিখিবলৈ হ'লে উপাদানৰ প্ৰচুৰতা বা পৰ্যাপ্ততা অধিক হ'লে যোগান অধিক হয় আৰু উপাদানৰ প্ৰচুৰতা তথা পৰ্যাপ্ততা কম হ'লে যোগান কম হয় সেই অনুসৰি যোগানৰেখাই স্থান লাভ কৰে নেক্সট সাত নম্বৰ প্ৰশ্নটো হ'ল দৰ গ্ৰহণকাৰী ব্যৱসায় প্ৰতিষ্ঠান এখনৰ বাবে দাম আৰু প্ৰান্তিক ব্যয়ৰ সম্পৰ্ক ব্যাখ্যা কৰা আমি দাম আৰু প্ৰান্তিক ব্যয়ৰ মাজৰ সম্পৰ্কটো এই ধৰণে ব্যাখ্যা কৰিব পাৰোঁ দৰ গ্ৰহণকাৰী প্ৰতিষ্ঠান এখনৰ বাবে দৰ আৰু প্ৰান্তিক ব্যয় সমান তাৰমানে ভাৰসাম্য অৱস্থাত দৰ আৰু প্ৰান্তিক ব্যয় সমান তোমালোকে ভাৰসাম্য অৱস্থাটো লিখি ল'বা দৰ গ্ৰহণকাৰী প্ৰতিষ্ঠান এখনৰ বাবে ভাৰসাম্য অৱস্থাত এইখিনিতে ভাৰসাম্য অৱস্থাত বুলি লিখিব ভাৰসাম্য অৱস্থাত মই চমুকে লিখি দিছোঁ ভাৰসাম্য অৱস্থাত দৰ আৰু প্ৰান্তিক ব্যয় সমান প্ৰান্তিক ব্যয়তকৈ দৰ কম হ'লে প্ৰতিষ্ঠানৰ লোকচান হ'ব আৰু প্ৰান্তিক ব্যয়তকৈ দৰ অধিক হ'লে প্ৰতিষ্ঠানৰ লাভ হ'ব গতিকে সেয়েহে কি বুলি কোৱা হ'ব প্ৰতিষ্ঠানৰ লাভ হ'ব যদি দৰতকৈ প্ৰান্তিক ব্যয় অধিক হয় তেতিয়া প্ৰতিষ্ঠানখনৰ লোকচান হয় আৰু প্ৰান্তিক ব্যয়তকৈ যদি দৰ অধিক হয় তেতিয়াহ'লে প্ৰতিষ্ঠানখনৰ লাভ হ'ব আৰু দৰ আৰু প্ৰান্তিক ব্যয় সমান হোৱা অৱস্থাত মুনাফা সৰ্বাধিক হয় আৰু সেয়েহে সেই অৱস্থাতে প্ৰতিষ্ঠানখনে ভাৰসাম্য লাভ কৰে এই কথাখিনি লিখিলেই হ'ব সাত নম্বৰ প্ৰশ্নৰ উত্তৰত তে আঠ নম্বৰ প্ৰশ্নটো হ'ল এটা পৰিৱৰ্তনশীল উপাদানৰ পাঁচ একক ব্যৱহাৰ কৰিলে যদি মুঠ উৎপাদন পঁচপন্ন একক হয় তেন্তে গড় উৎপাদন নিৰ্ণয় কৰা উপাদানটোৰ আৰু এক একক বঢ়াই দিলে বঢ়াই দিয়াৰ ফলত মুঠ উৎপাদন ছিক্সটি একক হ'লে প্ৰান্তিক উৎপাদন কিমান হ'ব এতিয়া আমাক উলিয়াব দিছে গড় উৎপাদন আৰু প্ৰান্তিক উৎপাদন গঁড় উৎপাদন আমি এনেকৈ উলিয়াব পাৰোঁ গঁড় উৎপাদন হ'ল মুঠ উৎপাদন ডিভাইডেড বাই উপাদানৰ একক এতিয়া আমাৰ বিৱ মুঠ উৎপাদন হ'ল পঁচপন্ন আৰু ব্যৱহাৰ কৰা উপাদানৰ একক হ'ল পাঁচ গতিকে পঁচপন্ন পাঁচে সোনকালে আমি এঘাৰ পাম এঘাৰ হ'ল গঁড় উৎপাদন আৰু প্ৰান্তিক উৎপাদন আমি কেনেকৈ ওলাওঁ উৎপাদন উৎপাদন হোৱা পৰিৱৰ্তন উৎপন্ন পৰিৱৰ্তন আৰু ডিভাইডেড বাই উপাদানৰ পৰিৱৰ্তন আমি উৎপন্ন কিমানলৈ বাঢ়িছে পঁচপন্নৰ পৰা ষাঠিলৈ বাঢ়িছে গতিকে কিমান পৰিৱৰ্তন হ'ল পাঁচ পৰিৱৰ্তন হ'ল পাঁচ আৰু উপাদানৰ কিমান বহোৱা হ'ল এক গোট বহোৱা হ'ল গতিকে ফাইভ ডিভাইডেড বাই ওৱান ইকুৱেল টু ফাইভ এয়াই হ'ল প্ৰান্ত্ৰিক উৎপাদন তাৰপিছত আহিলে আঠ নম্বৰ অটো ব্যৱসায় প্ৰতিষ্ঠান এখনৰ ভাৰসাম্যৰ চৰ্তসমূহ লিখা ব্যৱসায় প্ৰতিষ্ঠান এখনৰ ভাৰসাম্য চৰ্ত দুটা থাকে এটা হ'ল এখন প্ৰতিষ্ঠানে ভাৰসাম্য লাভ কৰিবলৈ হ'লে প্ৰান্তীয় আয় আৰু প্ৰান্তীয় ব্যয় সমান হ'ব লাগে সেইটো এটা চৰ্ত আৰু দ্বিতীয় চৰ্তটো হ'ল প্ৰান্তীয় ব্যয় ৰেখাই প্ৰান্তিক ব্যয় ৰেখাই প্ৰান্তিকটো প্ৰান্তীয় বুলিও কয় প্ৰান্তিক ব্যয় ৰেখাই এম আৰ ৰেখাক বাওঁ হাতৰ পৰা ছেট কৰিব লাগে গতিকে আমি যদি এটা চিত্ৰ আঁকি দেখুৱাওঁ তেতিয়াহ'লে এনেকুৱা হয় যে এডাল হ'ল এম আৰ ৰেখা আৰু এডাল হ'ল এডাল এম আৰ ৰেখা আৰু এইডাল হ'ল এম চি ৰেখা গতিকে এইটো ভাৰসাম্য বিন্দু হ'ব তোমালোকে চিত্ৰটো আঁকি দেখুৱাবা এই বিন্দুটোত এম আৰ আৰু এম চি সমান হৈছে এইডাল এম চি ৰেখা গতিকে এম আৰ আৰু এম চি এই বিন্দুটোত সমান হৈছে এইকাৰণে এইটো ভাৰসাম্য বিন্দু আৰু দ্বিতীয়টো চৰ্তও পূৰণ হৈছে দ্বিতীয়টো চৰ্ত কি পূৰণ হৈছে যে এম চি ৰেখাই এম আৰ ৰেখাক বাওঁফালৰ পৰা তথা তলৰ পৰা বাওঁফালৰ পৰা নেলিখি কেতিয়াবা তলৰ পৰা বুলি লিখা হয় তলৰ পৰা ছেট কৰিছে যদি একাধিকাৰ বজাৰ হয় তেতিয়া ভাৰসাম্য অৱস্থাটো এনেকুৱা হয় এডাল এ আৰ ৰেখা এডাল এম আৰ ৰেখা আৰু এডাল এম চি ৰেখা গতিকে এইটো ভাৰসাম্য বিন্দু আৰু এইখিনি ভাৰসাম্য বিন্দুত আমি দিছোঁ যে এইডাল এম চি ৰেখা গতিকে এইখিনিতে এম চি আৰু এম আৰ সমান হৈছে আৰু এম চি ৰেখাই এম আৰ ৰেখাক তলফালৰ পৰা তথা বাওঁফালৰ পৰা ছেট কৰিছে এনেকৈ আমি যিকোনো এটা চিত্ৰৰ সহায়ত এই চৰ্ত দুটা পূৰণ হোৱা কথাটো ব্যাখ্যা কৰি দেখুৱাব লাগে তাৰপিছত আহিলে ন নম্বৰ প্ৰশ্ন ন নম্বৰ প্ৰথম প্ৰশ্নটো হ'ল মাত্ৰা প্ৰতিদান বুলিলে কি বুজায় বিভিন্ন ধৰণৰ মাত্ৰা প্ৰতিদানসমূহ ব্যাখ্যা কৰা এতিয়া মাত্ৰা প্ৰতিদান তিনি ধৰণৰ ক্ৰমবৰ্ধমান মাত্ৰা প্ৰতিদান বুলিলে কি বুজায় সেইটো আমি আগতে কৈ লওঁ যে মাত্ৰা প্ৰতিদান মানে কি যেতিয়া অনুপাত সলনি নোহোৱাকৈ উপাদান বৃদ্ধি কৰা অৱস্থাত উৎপন্নত যি পৰিৱৰ্তন ঘটে তাকে মাত্ৰা প্ৰতিদান বুলি কোৱা হয় মই আকৌ কৈ দিছোঁ অনুপাতৰ সলনি নোহোৱা অৱস্থাত উপাদানৰ বৃদ্ধি কৰিলে উৎপাদনত যি বৃদ্ধি পায় সেই তাকে উৎপাদন যি বৃদ্ধি পায় তাকে মাত্ৰা প্ৰতিদান বুলি কোৱা হয় আকৌ কৈছোঁ যে অনুপাত সলনি নোহোৱাকৈ উপাদানৰ উৎপাদন কাৰ্যত উপাদানৰ প্ৰয়োগ বৃদ্ধি কৰিলে উৎপাদনত যি বৃদ্ধি পায় সেয়াই হ'ল মাত্ৰা প্ৰতিদান এই মাত্ৰা প্ৰতিদান তিনিবিধ ক্ৰমবৰ্ধমান মাত্ৰা প্ৰতিদান সমাহাৰ মাত্ৰা প্ৰতিদান আৰু ক্ৰমশাসমান মাত্ৰা প্ৰতিদান ক্ৰমবৰ্ধমান মাত্ৰা প্ৰতিদান কাক কয় যে মাত্ৰা বৃদ্ধি কৰাৰ লগে লগে যেতিয়া ইয়াৰ প্ৰতিদান ক্ৰমশ বৃদ্ধি পায় মাত্ৰা বৃদ্ধি কৰাৰ লগে লগে প্ৰতিদান ক্ৰমশ বৃদ্ধি পালে তাক ক্ৰমবৰ্ধমান মাত্ৰা প্ৰতিদান বোলা হয় আৰু মাত্ৰা বৃদ্ধি কৰাৰ লগে লগে প্ৰতিদান একে হাৰত বৃদ্ধি পালে তাক সমাহাৰ মাত্ৰা প্ৰতিদান বুলি কোৱা হয় আৰু মাত্ৰা বৃদ্ধি কৰাৰ বিপৰীতে যদি প্ৰতিদান বৃদ্ধিৰ হাৰ ক্ৰমশ কমি যায় তেতিয়াহ'লে তাক ক্ৰমশমান মাত্ৰা প্ৰতিদান বোলা হয় নেক্সট প্ৰশ্নটো আহিলে নাইন অৰ টু উপাদানৰ প্ৰতিদান আৰু মাত্ৰা প্ৰতিদানৰ পাৰ্থক্য দেখুওৱা এতিয়া নাইন অৰ উপাদানৰ প্ৰতিদান কি সেই কথাটো মই ইতিমধ্যে কৈছোঁৱেই ইয়াৰ আগৰ প্ৰশ্নটোত এইটো লিখোৱা যে উপাদানৰ অনুপাত পৰিৱৰ্তন নোহোৱা অৱস্থাত উপাদানৰ মাত্ৰাত পৰিৱৰ্তন কৰিলে মুঠ উৎপন্নত যি পৰিৱৰ্তন হয় তাকে মাত্ৰা প্ৰতিদান বোলা হয় এইটো হ'ল মাত্ৰা প্ৰতিদানৰ কথা আনহাতে আন সকলো উপাদান একে থকা অৱস্থাত এবিধ উপাদানৰ হ্ৰাস বৃদ্ধি কৰিলে উপাদানৰ অনুপাতৰ যি পৰিৱৰ্তন হয় তাকে অনুপাত পৰিৱৰ্তন বোলা হয় ইয়াত অনুপাত পৰিৱৰ্তন মানে উপাদানৰ অনুপাতত পৰিৱৰ্তনৰ কথা কোৱা হৈছে ইয়াত মাত্ৰা প্ৰতিদান মানে উৎপন্ন পৰিৱৰ্তনৰ কথা কোৱা হৈছে এইখিনি কথা লিখিলেই তোমালোকৰ প্ৰশ্নটোৰ উত্তৰ হ'ব নেক্সট আহিলে দহ নম্বৰ প্ৰশ্ন দহ নম্বৰ প্ৰশ্নটো হ'ল ব্যৱসায় প্ৰতিষ্ঠান এখনৰ উৎপাদন ফলনটো দিয়া আছে তাৰপিছত শ্ৰমৰ পৰিমাণ দিয়া আছে আৰু মূলধনৰ পৰিমাণ দিয়া আছে গতিকে মুঠ উৎপন্ন কিমান সেইটো উলিয়াব লাগে যে মুঠ উৎপন্নটো এনেকৈ উলিয়াব পাৰি যে টুৱাইচ আমাক দিয়া আছে এই ইকুৱেচনটো তাত এলৰ মান দিয়া আছে কেৰমান দিয়া আছে গতিকে কিৰ মান উলিয়াব লাগে আমি এলৰ ঠাইত এল আৰু কেৰমান বহুৱাই দিছোঁ বহুৱাই দিছোঁ আমি এই যে হাফ ঘাটটো আধা আধা আছে হাফ হাফ এই ঘাটটোৰ অৰ্থ হ'ল স্কোৱাৰ ৰুট তাৰ স্কোৱাৰ ৰুট বঢ়াব লাগে স্কোৱাৰ ৰুট টুৱেণ্টি ফাইভ স্কোৱাৰ ৰুট ছিক্সটিন গতিকে টুৱেণ্টি ফাইভৰ বৰ্গমূল উলিয়ালে পাঁচ আৰু ষোল্লৰ বৰগমূল উলিয়ালে চাৰি পাঁচ বাৰি পাঁচ চাৰিগুণ বিছ আৰু দুই বিছ চল্লিছ গতিকে মুঠ উৎপন্ন তথা কিউৰ পৰিমাণ হ'ল ফ'ৰ্টিনক তাৰ পাছৰ প্ৰশ্নটো হ'ল আমাক দুটা কলম দিয়া আছে কিউ আৰু এম আৰ তাৰমানে মুঠ উৎপন্ন আৰু প্ৰান্তীয় আয়ৰ পৰিমাণ দিয়া আছে তাৰ ভিত্তিত আমি গড় আই আৰু প্ৰান্তীয় আই মুঠ আই আৰু প্ৰান্তীয় আই উলিয়াব লাগে গড় আই ওলাব লাগে মুঠ আই আৰু গড় আই উলিয়াব লাগে আমাক দিয়া আছে কিউ কলমটো আৰু এম আৰ কলমটো তাৰ ঠাইত আমি ট'টেল ৰেভেনিউ উলিয়াব লাগে আৰু এভাৰেজ ৰেভেনিউ মুঠ আই আৰু গড় আই উলিয়াব লাগে এতিয়া আমি প্ৰথমে উলিয়াই লওঁ মুঠ আই মুঠ আই উলিয়াবলৈ হ'লে প্ৰথমে একৈছ আছে টুৱেণ্টি ওৱান আছে টুৱেণ্টি ওৱান আৰু টুৱেণ্টি ওৱানেই লিখা টুৱেণ্টি ওৱানৰ লগত নাইণ্টিন যোগ কৰিলে দুই নম্বৰ গোটটোৰ মুঠ আই পাবা চল্লিছ হ'ব চল্লিছৰ লগত ছেভেনটিন পুৰণ যোগ কৰিলে তিনি নম্বৰ গোটটোৰ মুঠাই পাবা ফিফটি চেভেন তেনেকৈ ফিফটি চেভেনৰ লগত ইলেভেন যোগ কৰি ছিক্সটি এইট ছিক্সটি এইটৰ লগত ছেভেন যোগ কৰি চেভেণ্টি ফাইভ ছেভেণ্টি ফাইভৰ লগত তিনি যোগ কৰি ছেভেণ্টি এইট গতিকে আমি এনেকৈ চুকীয়া চুকিকৈ যোগ কৰি পেলাই আমি কি পাওঁ যে মুঠ আইটো পাওঁ আনহাতে গড় আইটো কেনেকৈ পাম গড় আই হ'ল গড় আই হ'ল মুঠ আই ডিভাইডেড বাই মুঠ উৎপন্ন গতিকে এতিয়া ইয়াত মুঠ আই হ'ল টুৱেণ্টি ওৱান গতিকে ডিভাইডেড বাই ওৱান গতিকে ইয়াত গড় আই হ'ল টুৱেণ্টি ওৱান ইয়াত মুঠ আই হ'ল ফ'ৰ্টি মুঠ উৎপন্ন হ'ল টু গতিকে ফ'ৰ্টি ডিভাইডেড বাই টু টুৱেণ্টি ইয়াত ফিফটি চেভেন হ'ল মুঠ আই তিনিৰে হৰণ কৰিলোঁ নাইনটিন এনেকৈ এই কলমটোক এই কলমটোৰ প্ৰত্যেকৰে প্ৰত্যেকক হৰণ কৰি আমি কি উলিয়াইছোঁ গড় আই পাইছোঁ তাৰ পাছৰ প্ৰশ্নটো হ'ল এক চেতিয়া বজাৰৰ চাৰিটা বৈশিষ্ট্য লিখা একচেতিয়া বজাৰৰ চাৰিটা বৈশিষ্ট্য লিখা তে একচেতিয়া বজাৰৰ চাৰিটা বৈশিষ্ট্য হ'ল এজন মাথো বিক্ৰেতা থাকে বিক্ৰেতাৰ সংখ্যা যিহেতু এজন তেওঁ একচেটীয়া অধিকাৰ লাভ কৰে একচেতিয়া অধিকাৰটোক কিহত প্ৰযোজ্য কৰে তেওঁ দৰ নিৰ্ধাৰণত বা দ্ৰব্যৰ উৎ উৎপন্ন নিৰ্ধাৰণত তেওঁ নিজে দৰ নিৰ্ধাৰণ কৰিব পাৰে যিহেতু বিক্ৰেতাৰ সংখ্যা এজনেই দুই নম্বৰ বৈশিষ্ট্যটো হ'ল প্ৰতিকল্পহীন দ্ৰব্য দ্ৰব্যবিধৰ কোনো প্ৰতিকল্প নাথাকে আৰু যিহেতু একেধৰণৰ অভাৱ একচেতিয়া ব্যৱসায়ীয়ে যিবিধ দ্ৰব্য বিক্ৰী কৰে সেই দ্ৰব্যবিধে বিধে প্ৰতিকল্পহীন অৰ্থাৎ একেধৰণৰ অভাৱ পূৰণ কৰিব পৰা আন দ্ৰব্য নাথাকে আৰু এই কথাটোও একাধিকাৰ একচেতীয়া ব্যৱসায়ীজনক একচেতিয়া অধিকাৰ প্ৰদান কৰে তাৰপিছত তিনি নম্বৰ বৈশিষ্ট্যটো হ'ল যে প্ৰৱেশ আৰু প্ৰস্থানৰ অনুপস্থিতি প্ৰৱেশ আৰু প্ৰস্থানৰ অনুপস্থিতি মানে একচেতিয়া বজাৰত আন কোনো প্ৰতিষ্ঠানে প্ৰৱেশ কৰিব নোৱাৰে যিহেতু তেওঁ একচেটীয়া অধিকাৰ বিক্ৰেতাজনে একচেটীয়া অধিকাৰ লাভ কৰে বা যি ইতিমধ্যে যিখন প্ৰতিষ্ঠান থাকে সেই প্ৰতিষ্ঠানখনে একচেটীয়া অধিকাৰ লাভ কৰে নতুন প্ৰতিষ্ঠান প্ৰৱেশ কৰিব নোৱাৰে আৰু দ্বিতীয়তে সেই প্ৰতিষ্ঠান প্ৰস্থানৰ কথাটো ইয়াত উদ্ভৱ নহয় কাৰণ প্ৰস্থান হোৱা মানেই একচেতীয়া বজাৰৰ বিলুপ্তি ঘটা কাৰণ প্ৰতিষ্ঠানখন যদি বন্ধ হৈ যায় তেতিয়াহ'লে সেই একচেটীয়া বজাৰৰ বিলুপ্তিও ঘটিব গতিকে ইয়াত প্ৰতিষ্ঠানৰ প্ৰস্থান আৰু প্ৰৱেশৰ কথাটো নাথাকে চাৰি নম চাৰি নম্বৰ বৈশিষ্ট্যটো হ'ল নিম্নমুখী চাহিদা ৰেখা চাহিদা ৰেখাডাল একচেতিয়া বজাৰৰ চাহিদা ৰেখাডাল তললৈ সোঁফালে হেলনীয়া ইয়াৰ কাৰণ হ'ল একচেটীয়া ব্যৱসায়ে যদি অধিক বিক্ৰী কৰিব বিচাৰে তেতিয়া তেওঁ দৰ কমাইহে অধিক বিক্ৰী কৰিব পাৰিব গতিকে দৰ কমাইহে যিহেতু অধিক বিক্ৰী কৰিব পাৰে সেইকাৰণে চাহিদা ৰেখাডাল সোঁফালে তললৈ হেলনীয়া বা নিম্নমুখী হৈ পৰে দৰ বিভেদিকৰণ কেতিয়াবা কিছুমান একচেতিয়া ব্যৱসায়ীয়ে কি কৰে যে একেবিধ দ্ৰব্য সম্পূৰ্ণ একেবিধ একেধৰণৰ দ্ৰব্য তেওঁ বিভিন্ন স্থানত বিভিন্ন গ্ৰাহকক বিভিন্ন দৰত বিক্ৰী কৰিব পাৰে আৰু সেইটোকে কোৱা হয় দৰ বিভেদিকৰণ এই দৰ বিভেদীকৰণ কৰাৰ সুবিধাটো বা বিশেষত্বটো একচেতিয়া বজাৰত থাকে তাৰপিছত তেৰ নম্বৰ প্ৰশ্নটো হ'ল চাহিদা বিধিটো লিখা আৰু ইয়াক চাহিদা অনুসূচী আৰু চিত্ৰৰ সহায়ত ব্যাখ্যা কৰা এইবোৰ প্ৰশ্ন আমি আগতে কৰিছোঁ মই তথাপিও উল্লেখ কৰি দিছোঁ চাহিদা বিধিটো কি চাহিদা বিধি হ'ল আন সকলো একে থকা অৱস্থাত দৰ কমিলে চাহিদা বাঢ়ে আৰু দৰ বাঢ়িলে চাহিদা কমে আমি আৰু অকণমান বেলেগ ধৰণেও ক'ব পাৰোঁ যে আন সকলো একে থকা অৱস্থাত স্বাভাৱিক দ্ৰব্য এবিধৰ এই কথাটো লগাই দিব পৰা স্বাভাৱিক দ্ৰব্য এবিধৰ স্বাভাৱিক দ্ৰব্য এবিধৰ দৰ বাঢ়ি দৰ কমিলে চাহিদা বাঢ়ে আৰু দৰ বাঢ়িলে চাহিদা কমে ইয়াকেই কোৱা হয় চাহিদা বিধি আৰু এই চাহিদা বিধিটো দেখুৱাবলৈ আমি চাহিদা অনুসূচী এখনৰ সহায় ল'ব পাৰোঁ চাহিদা অনুসূচীত ইয়াত দেখুৱাইছোঁ এফালে দৰ আৰু এফালে চাহিদাৰ পৰিমাণ দৰ এশ এশ আশী ষাঠি চল্লিছ এনে বিছ এনেকৈ বিশ টকালৈ এশৰ পৰা ক্ৰমশ বিছ বিছকৈ বিছ টকালৈ কমিলে ঠিক ইয়াৰ বিপৰীতে চাহিদাৰ পৰিমাণ দহৰ পৰা বিছ বিছৰ পৰা ত্ৰিছ ত্ৰিছৰ পৰা চল্লিছ চল্লিছৰ পৰা পঞ্চাছলৈ বৃদ্ধি পালে এই ঠিক আমি চাহিদা অনুসূচীত কি দেখিছোঁ এইফালে দৰ কমতে চাহিদাৰ পৰিমাণ বৃদ্ধি পাইছে গতিকে চাহিদা বৃদ্ধিয়ে কোৱা কথাটোকে এই চাহিদা অনুসূচীখনে কৈছে আৰু এই চাহিদা ৰেখাডাল আমি দেখুৱাইছোঁ ডি হ'ল চাহিদা ৰেখা এইফালে চাহিদাৰ পৰিমাণ এইফালে দৰ দেখুৱাইছোঁ ইয়াত কি দেখুৱাইছোঁ যেতিয়া দৰ অ' পি আছিলে চাহিদাৰ পৰিমাণ আছিল অ' কিউ ওৱান যেতিয়া দৰ অ' পি টুলৈ কমিলে তেতিয়া চাহিদাৰ পৰিমাণ অ' কিউ টুলৈ বৃদ্ধি পালে ইউ দেখুৱাইছে যে দৰ কমা অৱস্থাত চাহিদাৰ পৰিমাণ বৃদ্ধি পাইছে গতিকে চাহিদা বিধি প্ৰতিনিধিত্ব কৰা চাহিদা ৰেখাডাল তললৈ সোঁফালে এহেলনীয়া এডাল ৰেখা হয় তাৰ পাছৰ প্ৰশ্নটো হ'ল তেৰ অৰ চাহিদা আৰু যোগান ৰেখাৰ সহায়ত বজাৰ ভাৰসাম্য ধাৰণাটো ব্যাখ্যা কৰা চাহিদা আৰু যোগান ৰেখাৰ সহায়ত বজাৰ ভাৰসাম্য ধাৰণাটো ব্যাখ্যা কৰিবলৈ আমাক এফালে যোগান ৰেখাডাল এডাল চাহিদা ৰেখাডাল লাগে এইটো ভাৰসাম্য বিন্দু ভাৰসাম্য বিন্দু কেতিয়া উদ্ভৱ হয় যেতিয়া যোগান আৰু চাহিদা সমান হয় তেতিয়াই বজাৰত পূৰ্ণ প্ৰযোজ্যামূলক বজাৰত ভাৰসাম্য ৰেখা হয় গতিকে এইখিনি হ'ল ভাৰসাম্য দৰৱ অ' পি হ'ল ভাৰসাম্য দৰ পি ই বা অ' কিউ হ'ল ভাৰসাম্য উৎপন্ন এতিয়া যদি কিবা কাৰণত দৰ অ' পি ওৱানলৈ বাঢ়ে তেতিয়াহ'লে ইমানখিনি যোগান দৰ যদি বাঢ়ি যায় তেতিয়াহ'লে ইমানখিনি যোগদান চাহিদাতকৈ বেছি হ'ব এ বি পৰিমাণে যোগান চাহিদাতকৈ বেছি হ'ব ইয়ে দৰটো আকৌ অ' পি ওৱানলৈ অ' পি ওৱানৰ পৰা ক্ৰমশ অ' পি লৈ কমাই আনিব ঠিক সেইদৰে যদি দৰ কিবা কাৰণত অ' পি টুলৈ কমি যায় তেতিয়া ইমান পৰিমাণে চাহিদা অধিক হ'ব চাহিদা যোগানতকৈ চাহিদা ইমান পৰিমাণে অধিক হ'ব ইমান পৰিমাণে মানে চি ডি পৰিমাণে অধিক হ'ব চাহিদা বেছি হ'লে দৰ বাঢ়ে গতিকে দৰ ক্ৰমশ অ' পি টুৰ পৰা বাঢ়িবলৈ ধৰিব আৰু কালক্ৰমণ গৈ দৰ আকৌ অ পিত নিৰ্ধাৰিত হ'ব যেতিয়া দৰ অপিত নিৰ্ধাৰিত হ'ব তেতিয়া উৎপন্নও উকিউত স্থবিৰ হৈ পৰিব গতিকে এনেকৈয়ে বজাৰত যোগান আৰু চাহিদা সমান হোৱা অৱস্থাত ভাৰসাম্য ৰক্ষা হয় কিবা স্বৰূপত যদি দৰৰ পৰিৱৰ্তন হয় তেতিয়াহ'লে যোগান আৰু চাহিদাত যি অসমতা উদ্ভৱ হয় সেই অসমতাই দৰৰ বিচ্যুতি নাইকিয়া কৰি পুনৰ চাহিদা আৰু যোগান সমান হোৱা অৱস্থাত দৰ নিৰূপণ হোৱাত দৰ আৰু উৎপন্ন নিৰূপণ হোৱাত সহায় কৰে এনেকৈ এই ব্যাখ্যা মই আগতো কৰিছোঁ ভিডিঅ'ও আছে এই সম্পৰ্কত তোমালোকে চাই ল'বা তাৰপিছত আহিলে নেক্সট প্ৰশ্নটো চৈধ্য নম্বৰ প্ৰশ্ন চৈধ্য নম্বৰ প্ৰশ্নটো হ'ল চাহিদা দৰ স্থিতিস্থাপকতা কি দ্ৰব্যবিধ দৰ স্থিতিস্থাপকতা নিৰ্ধাৰণ কৰা যিকোনো দুটা কাৰক চমুকৈ ব্যাখ্যা কৰা এই সম্পৰ্ক আগত আলোচনা কৰিছোঁ আমি এতিয়া চোৱাম চাহিদাৰ পৰিমাণৰ শতকৰা পৰিৱৰ্তন আৰু দৰৰ শতকৰা পৰিৱৰ্তনৰ অনুপাতে হ'ল চাহিদাৰ দৰ স্থিতি স্থাপকতা তাক আমি চিম্বলিকেলি এনেকৈ দেখুৱাব পাৰোঁ চেঞ্জ ইন কিউ ডিভাইডেড বাই কিউ এইটো হ'ল চাহিদাৰ আনুপাতিক পৰিৱৰ্তন বা শতকৰা পৰিৱৰ্তন ইয়াত শতকৰা চিন এটা আমি দি দিব পাৰোঁ ইয়াত শতকৰা চিন্তা দি দিব পাৰোঁ দিলেও যিহেতু এইটো অনুপাত চিন আছে সেইকাৰণে কটাকটি গুচি যায় গতিকে এইটো হ'ল চাহিদাৰ শতকৰা পৰিৱৰ্তন আৰু এইটো হ'ল দৰৰ শতকৰা পৰিৱৰ্তন তাক আমি চিম্প্লিফাই কৰিব পাৰোঁ ইয়াত পূৰণ চিন দি পেলাই লুটিয়াই দিলোঁ তাৰপিছত এই চেইন জিন চেইন জিন এই দুটা বাওঁহাতে লৈ আহিলোঁ পি ডাব্লিউ ডিবা কিউ এনেকৈ চাহিদাৰ দৰ স্থিতিস্থাপকতাটো আমি প্ৰকাশ কৰিব পাৰোঁ এতিয়া দৰস্থিতিস্থাপকতা নিৰূপণ কৰা কাৰকৰ কথা কৈছে যে নিৰ্ধাৰণ কৰা কাৰক দুটা নে তিনিটাৰ কথা কৈছে মই ইয়াত তিনিটা উল্লেখ চাৰিটা উল্লেখ কৰিছোঁ চাৰি চাৰিটা উল্লেখ কৰিছোঁ সময়ৰ পৰিসৰ যদি চাহিদা পূৰণ কৰিবলৈ যাওঁতে সময়ৰ পৰিসৰ ঠেক হয় সময় যদি খুব কম সময় হাতত থাকে তেতিয়া চাহিদাৰ স্থিতিস্থাপকতা কম হয় যদি সময়ৰ পৰিসৰ আমাৰ হাতত চাহিদা পূৰণ কৰিবলৈ সময়ৰ পৰিসৰ বেছি আছে যথেষ্ট সময় হাতত আছে তেতিয়া চাহিদাৰ স্থিতিস্থাপকতা চাহিদাৰ স্থিতিস্থাপকতা চাহিদা অধিক স্থিতিস্থাপক হয় বা চাহিদাৰ স্থিতিস্থাপকতা বেছি হয় দ্ৰব্যৰ প্ৰকৃতি দ্ৰব্য বিভিন্ন ধৰণৰ হয় অত্যাৱশ্যকীয় দ্ৰব্য বিলাস দ্ৰব্য অত্যা অত্যাৱশ্যকীয় দ্ৰব্যৰ ক্ষেত্ৰত চাহিদা দৰ স্থিতিস্থাপকতা কম হয় আৰু বিলাস দ্ৰব্যৰ ক্ষেত্ৰত চাহিদা দৰ স্থিতিস্থাপকতা বেছি হয় প্ৰতিকল্প দ্ৰব্যৰ উপস্থিতি প্ৰতিকল্প দ্ৰব্যৰ উপস্থিতি যদি থাকে উপস্থিতি ঘটে তেতিয়া চাহিদা দৰ স্থিতিস্থাপকতা বেছি হয় আৰু যদি প্ৰতিকল্প দ্ৰব্য নাথাকে তেতিয়া চাহিদা দৰ স্থিতিস্থাপকতা কম হয় খৰচ হোৱা আয়ৰ অংশ যদি দ্ৰব্যবিধত আয়ৰ এটা ডাঙৰ অংশ খৰচ হৈছে তেতিয়াহ'লে চাহিদা দৰ স্থিতিস্থাপকতা বেছি হয় যদি দ্ৰব্যবিধত আয়ৰ এটা খুব নগণ্য অংশহে খৰচ হৈছে তেতিয়াহ'লে দ্ৰব্যৰ চাহিদাৰ স্থিতিস্থাপকতা কম হয় তাৰপৰা নেক্সট প্ৰশ্নটো হ'ল নেক্সট প্ৰশ্নটো হ'ল যে একচেতিয়া প্ৰতিযোগিতাৰ বিশেষত্ব দৰ বিভেদীকৰণ আৰু বিক্ৰী ব্যয় এই দুটা হ'ল একচেতিয়া প্ৰতিযোগিতা বজাৰৰ দুটা বৈশিষ্ট্য এই দুটা বৈশিষ্ট্যৰ ওপৰত অকণমান ব্যাখ্যা কৰিবলৈ কৈছে মই ব্যাখ্যা কৰিছোঁ দ্ৰব্যৰ পৃথকীকৰণ বুলি ক'লে কি হয় যে একচেতিয়া বজাৰত যিকেইজন বিক্ৰেতা থাকে প্ৰতিজন বিক্ৰেতাই যিবিধ দ্ৰব্য বিক্ৰী কৰে সেই দ্ৰব্যবোৰ সম্পূৰ্ণ একে নহয় কিছু পৰিমাণে দ্ৰব্যবোৰ বেলেগ আৰু কিছু পৰিমাণে দ্ৰব্যবোৰ বেলেগ সেইকাৰণে দ্ৰব্যৰ পৃথকীকৰণ বুলি কোৱা হয় প্ৰশ্নত দৰ পৃথকীকৰণ বুলি লিখিছে কিন্তু দৰ পৃথকীকৰণ নহয় সেইটো দ্ৰব্য পৃথকীকৰণ ইংৰাজীটো শুদ্ধ আছে প্ৰডাক্ট ডিফাৰেঞ্চিয়েচন আছে প্ৰাইচ ডিফাৰেঞ্চিয়েচন নহয় গতিকে তোমালোকে সেইটো ভুলটো শুধৰাই লিখিবা দ্ৰব্যৰ পৃথকীকৰণ দ্ৰব্যৰ পৃথকীকৰণ মানে দ্ৰব্যভেদে তাৰ গুণাগুণ বা আকাৰ প্ৰকাৰ বেলেগ হোৱাটোৱেই হ'ল দ্ৰব্যৰ পৃথকীকৰণ একচেটীয়া প্ৰতিযোগিতামূলক বজাৰত একচেটীয়া প্ৰতিযোগিতামূলক বজাৰত বিক্ৰেতাসকলে যিবিধ দ্ৰব্য উৎপাদন কৰে সেই প্ৰত্যেকজন বিক্ৰেতাৰ বাবে সেই দ্ৰব্যবিধৰ আকাৰ প্ৰকাৰ গোন্ধ আৱৰণ ইত্যাদি বেলেগ বেলেগ হয় আৰু বেলেগ বেলেগ কৰি এটা নিজা বৈশিষ্ট্য দিব বিচাৰে আৰু এনেকেই দ্ৰব্য পৃথকীকৰণৰ উদ্ভৱ হয় দ্বিতীয়তে হ'ল এক চেতিয়া প্ৰতিযোগিতামূলক বজাৰত বিক্ৰী ব্যয়ৰ উপস্থিতি ঘটে বিক্ৰী ব্যয়ৰ উপস্থিতি মানে যিহেতু তেওঁলোকে নিকট প্ৰতিকল্প দ্ৰব্য মানে একেধৰণৰ অভাৱ পূৰণ কৰা দ্ৰব্য উৎপাদন কৰে আৰু বিক্ৰী কৰে সেয়েহে প্ৰত্যেকে চেষ্টা কৰে যাতে নিজৰ দ্ৰব্যবিধ অধিক বিক্ৰী হয় নিজৰ দ্ৰব্যবিধ অধিক বিক্ৰী কৰিবলৈ যাওঁতে কিছুমান ব্যয় কৰে যেনেকৈ এডভাৰ্টাইজমেণ্ট কৰে বিজ্ঞাপন প্ৰচাৰ কৰে কেতিয়াবা বিনামূলীয়াকৈ উপহাৰ প্ৰদান কৰে আকৌ দ্ৰব্যবিধ দেশনীয়াৰ কৰিবলৈ মডেলচ দোকানবিলাকত মডেল সজাই সজাই থয় ইত্যাদি এনেকুৱা ধৰণৰ যিবোৰ খৰচ কৰে দ্ৰব্য এবিধৰ বিক্ৰী বৃদ্ধি কৰিবলৈ সেই খৰচবিলাকক কোৱা হয় বিক্ৰী ব্যয় আৰু একচেতিয়া প্ৰতিযোগিতামূলক বজাৰত এনেধৰণে বিক্ৰী ব্যয়ৰ উদ্ভৱ হয় এই কথাখিনিকে তোমালোকে লিখিব লাগিব ইয়াতেই সামৰণি মাৰিলোঁ পেপাৰখন থেংক ইউ